মর্মান্তিক এই বাতৰি একেটা সময়তে অতি ঘৃণনীয়। প্ৰথমে দেখুৱাইছো এইজন প্ৰেমিকক আৰু তাৰ পিছত আমি আপোনালোকক দেখুৱাইছো এই প্ৰেমিকাক। অতি গুৰুত্ব সহকাৰে এই খবৰ আপুনি চাওক। এইগৰাকী প্ৰেমিকে এইগৰাকী প্ৰেমিকাক হত্যা কৰি ফ্ৰিজত ভৰাই থোৱা নাই, হত্যা কৰি প্ৰেছাৰ কুকাৰত বইল কৰিছে, সিজাইছে আৰু তাৰ পিছত কুকুৰক খাবলৈ দিছে প্ৰেমিকাৰ মৃতদেহৰ টুকুৰা টুকুৰ অংশসমূহ। মই পুনৰ কৈছোঁ, প্ৰেমিকাৰ মৃতদেহ টুকুৰা টুকুৰ কৰি কাটিছে এইজন প্ৰেমিকে আৰু তাৰ পিছত লিভ ইন টুগেডাৰত থকা প্ৰেমিকাক হত্যা কৰাৰ টুকুৰা টুকুৰসমূহ, অৰ্থাৎ হত্যাৰ পিছত যিসমূহ মাংস ওলাইছে এই মাংসসমূহ প্ৰেছাৰ কুকাৰত বইল কৰা হৈছে আৰু তাৰ পিছত কুকুৰক খাবলৈ দিয়া হৈছে। আমাৰ দেশত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। আমাৰ দেশৰ ক'ত সংঘটিত হৈছে, কোনে সংঘটিত কৰিছে, কিয় সংঘটিত কৰিছে লৈ আহিছোঁ বিস্তাৰিত। শ্ৰদ্ধা ৱাকাৰৰ হত্যাকাণ্ডৰ পুনৰাবৃত্তি আকৌ এবাৰ হ'ল আমাৰ দেশত। মুম্বাইত প্ৰেমিকে হত্যা কৰি টুকুৰা টুকুৰ কৰিলে প্ৰেমিকাৰ মৃতদেহ। 36 বছৰীয়া প্ৰেয়সীক হত্যা কৰি প্ৰেছাৰ কুকাৰত সিজাইছিল মৃতদেহৰ টুকুৰা। দুৰ্গন্ধ নাইকিয়া কৰিবলৈ এই জঘন্য ঘটনা কৰিছিল প্ৰেমিকে। শিহৰণকাৰী হত্যাকাণ্ডটো সংঘটিত হৈছে মুম্বাইৰ মীৰা ৰোডস্থিত এটা ভাড়াঘৰত। পলায়নৰ চেষ্টাৰ সময়তে অভিযুক্ত মনোজ চাহানীক গ্ৰেপ্তাৰ কৰিছে মুম্বাই আৰক্ষীয়ে। অভিযুক্তৰ বাসগৃহত 13টা শৰীৰৰ অংগ ইতিমধ্যে উদ্ধাৰ কৰিছে বুলি জানিব পৰা যায়। বিগত 3 বছৰ ধৰি লিভ ইন টুগেডাৰত আছিল এই দুয়ো। এই চাঞ্চল্যকৰ হত্যাকাণ্ডৰ প্ৰতিক্ৰিয়া প্ৰকাশ এনচিপিৰ নেত্ৰী সুপ্ৰিয়া চুলৰ। ঘটনাক অতি নৃশংস, অমানৱীয় আৰু অতিশয় ক্ষোভজনক আখ্যা প্ৰকাশ কৰিছে। আমি আপোনালোকক জনাই আছোঁ, দেশত ভয়ংকৰ ঘটনা সংঘটিত হৈছে। যি ঘটনা শুনাৰ পিছত আপোনাৰ গাৰ নোম শিয়ৰি উঠিব। এইবাৰ শ্ৰদ্ধা ৱাকাৰৰ দৰে আন এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। প্ৰেমিকে নিজৰ প্ৰেমিকাক হত্যা কৰি টুকুৰা টুকুৰ কৰিছে আৰু তাৰ পিছত প্ৰেছাৰ কুকাৰত বইল কৰিছে। প্ৰেছাৰ কুকাৰত বইল কৰি সেই টুকুৰাসমূহ পোহনীয়া কুকুৰক, ৰাস্তাৰ কুকুৰক খাবলৈ দিয়া হৈছে, যাতে প্ৰেমিকাৰ দেহৰ পৰা, মৃতদেহৰ পৰা কোনো ধৰণৰ গোন নোলায়। অতি ভয়ংকৰ এই ঘটনা, অতি নৃশংস এই ঘটনা। মহাৰাষ্ট্ৰৰ থানেত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছিল। লিভ ইনত থকা প্ৰেয়সী সৰস্বতী বৈদ্যক হত্যা কৰি প্ৰেছাৰ কুকাৰত সিজাইছিল প্ৰেমিক মনোজ চানে। হত্যাকাৰী প্ৰেমিক মনোজ চানক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বুলি জানিব পৰা যায়। আমি আপোনালোকক জনাই আছোঁ, মহাৰাষ্ট্ৰৰ থানেত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছিল। লিভ ইনত থকা প্ৰেয়সীক নৃশংস হত্যা প্ৰেমিকৰ। প্ৰেয়সীক হত্যা কৰি কাটি টুকুৰা টুকুৰ কৰিলে শৰীৰ আৰু প্ৰেছাৰ কুকাৰত সিজোৱা হ'ল মৃতদেহৰ অৱশিষ্ট টুকুৰাসমূহ আৰু তাৰ পিছত সেই টুকুৰাসমূহ লৈ গৈ বাল্টিত সেই টুকুৰাসমূহ লৈ গৈ কুকুৰক খাবলৈ দিয়া হ'ল আৰু কিছু টুকুৰা ভাড়াঘৰৰ ভিতৰতে লুকুৱাই থৈ দিলে। উল্লেখযোগ্য যে গছ কটা কৰতেৰে হেনো প্ৰেমিকাৰ দেহ কাটিছিল এইজন মানসিক ৰোগী নৰপিশাচ প্ৰেমিকে। 32 বছৰীয়া সৰস্বতী বৈদ্যক হত্যা কৰা বুলি স্বীকাৰোক্তি ইতিমধ্যে 56 বছৰীয়া এইজন প্ৰেমিক মনোজ চানে দিয়া বুলি জানিব পৰা গৈছে। 16 জুনলৈ আৰক্ষীৰ জিম্মাত থাকিব এইজন প্ৰেমিক মনোজ। আমি আপোনালোকক জনাই আছোঁ, এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে আমাৰ দেশত। শ্ৰদ্ধা ৱাকাৰৰ হত্যাকাণ্ডৰ পুনৰাবৃত্তি সংঘটিত হৈছে দেশত। মুম্বাইত প্ৰেমিকে হত্যা কৰি টুকুৰা টুকুৰকৈ কাটিছে প্ৰেমিকাৰ মৃতদেহ আৰু প্ৰেমিকাৰ মৃতদেহ 36 বছৰীয়া প্ৰেমিকাৰ মৃতদেহ তাৰপিছত প্ৰেছাৰ কুকাৰত সিজাইছে, বইল কৰিছে আৰু তাৰপিছত কুকুৰক খাবলৈ দিছে প্ৰেমিকে। फ्लैट से एक बदबू आने का इन्फॉर्मेशन मिला था। मौके पर पुलिस ने आके वो फ्लैट चेक किया तो वहाँ पे एक डेड बॉडी मिली है जिसका पीसेस करने का कोशिश किया गया। बाद में इन्वेस्टिगेशन में ऐसा पता चला कि एक मनोज साने और सरस्वती वैद्य करके दो कपल, ये जो कपल था, ये लिविंग रिलेशनशिप में ये मौके पर रह रहा था।